Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকা চাৰ্টলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। সকলোৱে মোৰ ভিডিঅ'টো থাম্বনেইল দেখি গমেই পাইছে মই কিহৰ ওপৰত ভিডিঅ'টো বনাবলৈ গৈ আছোঁ। আজি মই আপোনালোকৰ কাৰণে এম্ব্ৰইডাৰীৰ নতুন এটা ডিজাইন লৈ আহিছোঁ। এই ডিজাইনটো হ'ল বাৰ্থডে উপলক্ষে বনোৱা গৈছে। আহকচোন এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। এতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিজাইনটো বনোৱাৰ কাৰণে বগা কটনৰ কাপোৰ ব্যৱহাৰ কৰিছোঁ আৰু এই কাপোৰটো কাঠৰ ফ্ৰেম এটাৰ লগত ফিটিং কৰি লৈছোঁ। তাৰপিছত মই ওপৰত মোৰ যেনেকুৱা ধৰণৰ ডিজাইন লাগে সেই ডিজাইনটো আঁকি লৈছোঁ। মই ডিজাইনটো বনোৱাৰ কাৰণে এংকৰ সূতা ব্যৱহাৰ কৰিছোঁ। আপোনালোক হয়তো বেলেগ সূতাও ব্যৱহাৰ কৰিব পাৰে। মই প্ৰথমতে ডিজাইনটোত আখৰকেইটাৰ পৰা আৰম্ভ কৰিম। আখৰকেইটা মই চিলাবৰ কাৰণে ক'লা সূতা ব্যৱহাৰ কৰিছোঁ। এতিয়া মই এনেকৈয়ে আপোনালোকে চাই থকাৰ দৰে মই এই ক'লা সূতাৰে আখৰকেইটা চিলাই গৈ থাকিম। মই ভিডিঅ'টো অকণমান ফাষ্ট কৰি দিছোঁ যাতে কোনো ব'ৰ হৈ নাযায় আৰু সকলোৱে যাতে ভালদৰে গম পাইছে মই কেনেকৈ চিলাই কৰিছোঁ। যদি কিবা প্ৰব্লেম হৈছে মোক কমেণ্টত প্লিজ জনাই দিব। এনেকৈ এতিয়া মই গোটেইটো আখৰ চিলাই যাম। তাৰপিছত মই তাৰিখকেইটা চিলাম। মই এইবাৰ কেলেণ্ডাৰৰ ব্যৱহাৰ কৰা নাই। এইবাৰ জাষ্ট মই নৰ্মেল ডেট অফ বাৰ্থটো বহাই দিছোঁ। তো এতিয়া মই এই তাৰিখকেইটা প্ৰথমতে চিলাই ল'ম। মই সংখ্যাকেইটা বহুত চিম্পুলত লিখি লৈছোঁ যাতে এনেকৈ চিম্পুলত মই চিলাইটো কৰিব পাৰোঁ আৰু আপোনালোকে চোৱাৰ কাৰণে যাতে কোনো অসুবিধা নহয়। সেইকাৰণে মই চিলাইটো খুব চিম্পুলতে কৰিছোঁ। এতিয়া মই গছৰ ডালটোৰ কাৰণে এক্ৰিলিক কালাৰৰ ব্ৰাউন কালাৰ যিটো আছে সেই কালাৰটো ব্যৱহাৰ কৰিম। মই ব্ৰাছৰ সহায়ত এই গছৰ ডালটো আঁকি ল'ম প্ৰথমতে। তাৰপিছত সৰু ব্ৰাছৰ সহায়ত তাত যিবোৰ ঠানি উলিয়াব লাগে সেই ঠানিবোৰ মই উলিয়াই ল'ম। গছত মই পাতৰ ডিজাইন নিদিওঁ, তাৰ সলনি মই ফুলৰ ডিজাইন দিম। আৰু ফুলৰ কাৰণে মই স্কাই ব্লু কালাৰৰ যিটো সূতা আছে সেই সূতাৰে মই সৰু সৰু ৰ'জৰ দৰে উলিয়াই দিম। এনেকৈ মই ফুলবোৰ গোটেই ঠানিবোৰতে লগাই দিম। এয়া দেখিছে মই সৰু সৰুকৈ ডিজাইনবোৰ ফুলৰ আকৃতিত দি দিছোঁ। তাৰ মাজত মই বগা কালাৰৰ সূতাৰ লগত সৰু সৰুকৈ ফুলবোৰ দি দিম। সেইবোৰ অকণমান দি দিম, গোটেইখিনিতো নিদিওঁ মই। এনেকৈয়ে মই গোটেইবোৰ ঠানিতে আগলি ছাইডত এই বগা কালাৰৰ ফুলবোৰ দি দিম। গছটো কমপ্লিট হোৱাৰ পিছত মই ছোৱালীজনীৰ ড্ৰেছযোৰত এতিয়া বনাম।
ছোৱালীজনীৰ ড্ৰেছবোৰতো মই স্কাই ব্লু কালাৰটোৱে সূতাটো ইউজ কৰিছোঁ। স্কাই ব্লুটো মোৰ খুব প্ৰিয় হয়, তো সেইকাৰণে মই স্কাই ব্লু কালাৰটোৱে লৈছোঁ। আপোনালোকৰ বাৰু কি কালাৰ বেছি ভাল লাগে মোক জনাব কমেণ্ট কৰি। মই স্কাই ব্লু কালাৰটো বহুত বেছি ভাল পাওঁ আৰু মোৰ ড্ৰেছৰ বেছিভাগ কালেকশ্যনো স্কাই ব্লু কালাৰৰে হয়। এতিয়া মই এনেকৈ ড্ৰেছটোৰ ওপৰৰখিনি সূতাৰে ওলাম আৰু বাকী তলৰখিনি কাপোৰৰে ওলাই দিম। তাৰপিছত মই জোলনাখনৰ ৰছীডাল প্ৰথমতে চিলাই লওঁ বুলি ভাবিলোঁ, কাৰণ কাপোৰটো লগোৱাৰ পিছত ৰছীডাল মানে চিলাওঁতে অলপ প্ৰব্লেম হ'ব পাৰে, সেইকাৰণে ফাৰ্ষ্ট মই ৰছীডাল চিলাই ল'লোঁ। এয়া হৈ গ'ল ৰছীডাল চিলোৱা। এতিয়া মই এই ৰছীডালৰ মাজত সৰু সৰুকৈ পিংক কালাৰৰ সূতাৰে ৰ'ছৰ আকৃতিত ফুল বনাই দিম, যাতে অলপ ডিজাইনটো দেখিবলৈ ভাল হয়। এতিয়া মই ব্ৰাউন কালাৰ সূতাটোৰে চুলিখিনি লগাই দিম। চুলিখিনি অকণমান দীঘলকৈ ৰাখিবৰ কাৰণে মই সূতাটো অলপ দীঘলকৈ উলিয়াই ৰাখিম। তাৰপিছত সূতাটো যাতে আকৌ ওলাই নাযায় সেইটোৰ কাৰণে মই তাত আৰু এটা সৰুকৈ গাঁঠি দি দিছোঁ। এয়া চাওক, সৰুকৈ মই এটা গাঁঠি দি দিম। তাৰপিছত এনেকৈ এই মাথাটোৰ যিখিনি লাইন দিয়া আছে সেই লাইনৰ মতে মই চুলিখিনি তেনেকৈ ৰাখি গৈ থাকিম। চুলিখিনি আমাৰ লগোৱা হৈ গ'ল। তাৰপিছত মই তলৰ ছাইডখিনি সমানকৈ কাটি দি অলপ ফণীৰে চুচি দিছোঁ, যাতে চুলিখিনি অকণমান ভাল হয়, চিধা হয় আৰু মই মোৰ মতে ডিজাইনটো দিব পাৰোঁ। এতিয়া মই চুলিখিনিত অকণমান বেকা কৰিবৰ কাৰণে কেঁচিৰ সহায়ত অকণমান টানি দিছোঁ। এই সূতাডাল টানি দিলে অলপ বেকা হৈ যায়, তো সেইকাৰণে মই অলপ টানি দিছোঁ, যাতে ধুনীয়া এটা ডিজাইন হয় চুলিখিনিৰ কাৰণে। হৈ গ'ল চুলিখিনি অকণমান এতিয়া তলৰ ছাইডখিনি কাৰ্লি যেন দেখা হৈছে। আৰু এতিয়া আমি চুলিখিনিৰ মাজত অকণমান ডিজাইন দিব ট্ৰাই কৰিম, ফুলৰ ডিজাইন। তো মই পিংক কালাৰ সূতাৰ লগত ফুলৰ অলপ ডিজাইন বনাই দিছোঁ, যাতে অকণমান আৰু বেছি ধুনীয়া দেখা হয় চুলিখিনিত। চ' মই এতিয়া পিংক কালাৰ সূতাৰ লগত ৰ'জৰ ডিজাইন দি দিছোঁ। এয়া চাওক। ইয়াৰ পিছত মই ছোৱালীজনীৰ স্কাৰ্টৰ কাৰণে স্কাই ব্লু কালাৰ নেটৰ অলপ কাপোৰ লৈ লৈছোঁ। এতিয়া মই এনেকৈ কাপোৰটো চিলাই লওঁ, তাৰপিছত মই ইয়াতে এতিয়া লগাই দিম। এয়া চাওক, মই এতিয়া কাপোৰটো চুলিখিনিত অলপ চাইড কৰি লগাই দি দিছোঁ। এতিয়া মই জোলনাখনৰ বহাৰ কাৰণে বাঁহৰ ষ্টিক এডাল লৈ লৈছোঁ। অকণমান দীঘল আছিল, তো মই চিন দি সেইটো কাটি লৈছোঁ। এয়া চাওক, এতিয়া মই এইটো গ্ৰীণ কালাৰৰ সূতাৰে লগাই দিম, কাৰণ জোলনাখনৰ ৰছীডালৰ কালাৰো গ্ৰীণ কালাৰৰ সূতাতে কৰিছিলোঁ। তো মই এতিয়া ষ্টিকডালো মই গ্ৰীণ কালাৰৰ সূতাৰে লগাই দিম। কালাৰ লগোৱাৰ কাৰণে মই স্কিন কালাৰ ফেব্ৰিকৰ যিটো স্কিন কালাৰ সেইটোৱে ব্যৱহাৰ কৰিছোঁ। তাৰপিছত মই ছাইডত মণি লগাই দিম। তো তাৰ কাৰণে মই প্ৰথমতে ফেব্ৰিকৰ আঠাৰে ছাইড ফ্ৰেমটোত লগাই লৈছোঁ। তাৰপিছত সৰু সৰু হাফ মণি থাকে, সেই হাফ মণি মই চাইডে লগাই দি দিছোঁ।
তাৰপিছত বেকগ্ৰাউণ্ডটো মোক অলপ বেছিয়ে বগা যেন লাগি আছিল, সেইকাৰণে মই লাইট গ্ৰীণ কালাৰ আৰু য়েল্ল' কালাৰটো অকণমান কৰি দিছোঁ। এয়া হৈ গ'ল কমপ্লিট মোৰ ডিজাইনটো বনোৱা। তাৰপিছত ওলোটাই মই যিখিনি কাপোৰ এক্সট্ৰাকৈ উলিয়াই থৈ দিয়া আছে সেইখিনি মই কলা সূতাৰে চিলাই লৈছোঁ। চিলাই লৈ মই বান্ধি দিম। এয়া ডিজাইনটো কমপ্লিট হৈ গ'ল মোৰ বনোৱা। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ।